বিরুদ্ধে কিন্তু চৰকাৰে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। শিৱসাগৰ হলৰ থানাত আমি তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিম। তেখেতৰ যদি বুৰঞ্জীৰ সাম্যক জ্ঞান নাই তেতিয়াহলে আচলতে এনেধৰণৰ মন্তব্য কেতিয়াও দিব নালাগে। আপোনালোকে সকলোৱে জ্ঞাত আচলতে যে পুৰুষী অসমৰ এজন জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই, ডিম্পু বৰুৱাই তেখেতৰ এটা ব্লগত মানে আহোম স্বৰ্গদেউ গদাধৰ সিংহৰ তিনিগৰাকী পত্নী আছে বুলি উল্লেখ কৰিছে আৰু পত্নী তিনিগৰাকী ৰহা ৰহেদৈ, দীপামৰ ভাদৈ আৰু সলগুৰি আঘুনী বাই বুলি উল্লেখ কৰি আচলতে কেৱল মাত্ৰ গদাধৰ সিংহ বা মানে বুৰঞ্জীকে বিকৃত কৰা নাই, আহোম জাতিটোক আচলতে তুচ্ছতাশীল কৰিছে বুলি আমি সৰু টাইম ছাত্ৰ সন্থা শিৱসাগৰ জিলা সমিতিয়ে কবি উদ্বেগ প্ৰকাশ কৰিছোঁ। আৰু তেখেতৰ আচলতে তেখেত এজন জনপ্ৰিয় ইউটিউবাৰ আৰু তেখেতৰ যদি বুৰঞ্জীৰ সাম্যক জ্ঞান নাই তেতিয়াহলে আচলতে এনেধৰণৰ মন্তব্য কেতিয়াও দিব নালাগে বা এনেধৰণৰ ব্লগ বনাবলৈ তেওঁ কেতিয়াও প্ৰয়াস কৰিব নালাগে। তেখেতক ভাবি চিন্তি আচলতে ব্লগ বনাব কাৰণে আমি অনুৰোধ জনাইছো। আমি অতি ক্ষোভেৰে আজি শিৱসাগৰ জিলা সমিতি আমি আপোনালোকক জনাব বিচাৰিছো যে আমি ইতিমধ্যে সিদ্ধান্ত লৈছো শিৱসাগৰ হলৰ থানাত আমি তেখেতৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিম আৰু চৰকাৰ তথা পুলিচ প্ৰশাসনে আচলতে তেওঁৰ বিৰুদ্ধে কিন্তু আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। আমি এটা স্পষ্ট কথা, বাৰে বাৰে আহোমক অপমান কৰিব, বাৰে বাৰে স্বৰ্গদেউসকলক মানে এনেকৈ তুচ্ছতাশীল কৰিব, এইটো কেতিয়াও আচলতে জাতিৰ কাৰণে শুভ লক্ষণ নহয়। সেয়েহে আমি মানে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আছে দাবী জনাব বিচাৰিছো, ডিম্পু বৰাৰ বিৰুদ্ধে কিন্তু চৰকাৰে মানুহৰ কেতিয়াবা ভুল হয়, তো এটাই অনুৰোধ যাতে আপোনালোকে এইটো বেয়াকে হেৰি নকৰে। মই মানে জানি বুজি কৰা নাই, তাত মানুহজনে সুধিছিলো, তেখেতেও চাগে ইমান ভালকৈ নাজানে, তেখেতেও কৈ দিলে, ময়ো কৈ দিয়া গ'ল, তো সেইকাৰণে আইন ব্যৱস্থা আমি গ্ৰহণ কৰিম। সেইটো কাৰণ ক্ষমা খোজাটো ডাঙৰ কথা নহয়, তেওঁৰ দৰে এজন ব্যক্তি, মই এইটো কাৰণে ক'ব বিচাৰোঁ, অসমৰ সকলোতকৈ জনপ্ৰিয় এজন ইউটিউবাৰ ডিম্পু বৰুৱা, আমি সকলোৱে তেওঁৰ নামটো মুখে মুখে চৰ্চা, আৰু তেওঁৰ দৰে এজন ব্যক্তিয়ে এনেদৰে আচলতে কাম কৰিব, তেওঁ যদি সম্যক জ্ঞান নাই তেতিয়াহ'লে তেওঁ নবনালে হ'ল নবনালে হ'ল, আৰু বুৰঞ্জীক বিকৃত কৰাটো আমি কেতিয়াও আচলতে মানি ল'ব নোৱাৰোঁ। গতিকে তেওঁৰ বিৰুদ্ধে আমি আইনী ব্যৱস্থা ল'বলৈ আমি বাধ্য।